এফালে চোৱা, তোমাৰ নামটো কোৱা, ডাঙৰকে কোৱা, চোৱা আকৌ দেখুৱাই দিয়া, হাতখন খুলি দিয়া, আকৌ কৰা, লাহেকে কৰা, আপোনাৰ হেৰি নহয় ডটাৰ, এইফালে চাওক আপোনাৰ ছোৱালী নহয়, অঁ ইমান ধুনীয়া, এইটো আপুনি গম পাইছেনে, এইটো যিটো কৰিছে তেওঁ ইমান এটা আমাৰ স্বাস্থ্যৰ কাৰণে ভাল, গম পাইছে, এতিয়া উল্টা নমস্কাৰটো দিছে, হয়নে নাই, কিমান আকৌ এবাৰ কৰিবলৈ কওক, আকৌ এবাৰ কৰিবলৈ কওক, খুব ধুনীয়া, খুব ধুনীয়া, খুব ধুনীয়া, এটা তৰুণে কৰিব, তৰুণ তৰুণ, অঁ কোৱা উল্টা, অঁ ইমান ধুনীয়া, দেখিছে কিমান উস্তাদ, বহুত ধুনীয়া দেই, থেংক ইউ, থেংক ইউ, থেংক ইউ দেই, থেংক ইউ, থেংক ইউ মাজনী।